ছাত্ৰ-ছাত্ৰীক ঐক্যহাৰ যোগান দিয়ক। ভাৰতীয় প্ৰাথমিক শিক্ষক সংঘৰ আহ্বানত তথা অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ অন্তৰ্গত গোসাঁইগাঁও প্ৰাথমিক শিক্ষক সন্মিলনীৰ উদ্যোগত শিক্ষকসকলৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত তিনিদিনীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। গোসাঁইগাঁও প্ৰাথমিক শিক্ষা খণ্ডৰ খণ্ড বিষয়াৰ কাৰ্যালয়ৰ প্ৰাংগণত পুৱা 10:00 বজাৰ পৰা অনুষ্ঠিত ধৰ্ণা কাৰ্যসূচীত অংশগ্ৰহণ কৰা শিক্ষকসকলে হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ বিভিন্ন শ্লোগানেৰে সম্বলিত প্ৰতিবাদী ধৰ্ণীৰে পৰিৱেশ বিস্তাৰ কৰিছিল। শিক্ষকসকলে নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণি পেঞ্চন নীতি বলবৎ কৰা, সকলো ঠিকাভিত্তিক আৰু বেতন বঞ্চিত শিক্ষকক বিনা চৰ্তে নিয়মীয়াকৰণ কৰা আদি কেইবাটাও দাবীত আজি এই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। আৰু ইয়াৰ পাছতো যদি দাবীসমূহ চৰকাৰে মানি নলয় তেনেহ'লে পৰৱৰ্তী সময়ত আৰু অধিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব বুলি সন্থাটোক সকীয়াই দিয়ে। আজি গোটেই অখিল ভাৰত প্ৰাথমিক শিক্ষক সংঘৰ লগতে সামঞ্জস্য ৰাখি আমাৰ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ হৈ আজি গোটেই ৰাষ্ট্ৰজোৰা এটা ব্লক লেভেলত আমাৰ 3 ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী চলি আছে। আমি 10:00 বজাতে ইয়াতে বহিছোঁ আৰু 1 বজালৈ আমি এই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিম। ইয়াৰ পিছতে আমাৰ আৰু বিভিন্ন কাৰ্যসূচী আছে, আমাৰ জিলা লেভেলত আছে, আমাৰ ৰাজ্যিক আছে, ইয়াৰ পিছত আমাৰ ৰাষ্ট্ৰ লেভেলতো আমাৰ আছে। গতিকে যেতিয়ালৈ চৰকাৰ আমাৰ এই দাবীবিলাক মানি নলয় তেতিয়ালৈকে আমি এই আন্দোলন চলাই যাম বুলি আমি দৃঢ় প্ৰতিজ্ঞাবদ্ধ।